তো হেল্ল' গাইজ, মই চাহিল আৰু আপোনালোক সকলোকে স্বাগতম জনাইছোঁ চাহিল চাউণ্ড ছিষ্টেম ইউটিউব চেনেললৈ। তো গাইজ, আজিৰ পৰা মানে প্ৰগ্ৰেম আছে, 2 দিন অনুষ্ঠান আছে ইয়াত। তো নেক্সট দিনা বাৰু দীক্ষুদা আহিব ইয়াত। তো তেওঁৰ প্ৰগ্ৰেম আছে ইয়াত। তো বস্তুবোৰ মানে আজি আমি লৈ আহিলোঁ। তো এতিয়া ৰাতি লগাম ইয়াত। তো এইফালে বিকাশে চাংখন ঠিক কৰি আছে। তো বস্তু মানে ভালেকেইটাও লগোৱা যাব। তো ল' থাকিব 3 পিয়াত থাকিব আউটত, টপো 3 পিয়াত থাকিব। বাকী এইখিনি বস্তু অনা হৈ গ'ল। এইফালে আমাৰ চাদ্দাম আছে, জিলকি আছে বাৰ। তো বাকী ভিডিঅ'টো শেষলৈকে চাই থাকক। আপোনালোকে যিমান পাৰোঁ বাৰু দেখাবৰ কাৰণে চেষ্টা কৰিম। আৰু আজি ক'ত কি লগাব পাৰোঁ সেইটোও দেখাম। তো বহুতে কমেণ্ট কৰি থাকে, তো ক'ত কেনেকৈ কি কানেকশ্যন কৰোঁ সকলোবোৰ দেখাই থাকিম। তো ভিডিঅ'টো চাই থাকক। তো গাইছ, এইফালে আমাৰ গোটেইখিনি বস্তু লগোৱা হৈ গ'ল। তো এইফালে আপোনালোকে দেখিছে, তো গোটেইখিনি এইফালেও লগোৱা হৈ গ'ল। তাৰপিছত সেইটো চাইডেও লগোৱা হৈ গ'ল। তো এইফালে বাৰু ভালকৈ দেখা নাপাওঁ, আন্ধাৰ হৈ আছে। বাকী মেচিনখিনি এম্প্লিফায়াৰখিনি এইখিনিতে আছে, গোটেইখিনি এইখন ৰাখি দিলোঁ এইফালে। তো এইখন MGB 32X দিয়া গৈছে এইফালে। কালি বাৰু মাজত ডিজিটেলখন বহিব, আজি এইটো চিম্পলকৈ চলি যাব বাৰু প্ৰগ্ৰেমটো। তো গাইছ, এতিয়া বেছি দেখাই নাথাকোঁ আপোনালোকক। তো যিহেতুকে ৰাতি হ'ল, তো বস্তুবোৰ মানে ভালকৈ দেখাও নাপাব, ভিউখিনি বেছিকৈ ভালকৈ নাপাব। তো এইটো এটা লাইট লগাই বাৰু বস্তুবিলাক গোটেইখিনি কানেকশ্যন কৰা হৈ গ'ল আমাৰ। তো বাকী লগ পাই আছোঁ অহাকালি ৰাতিপুৱা। তো নেক্সট দিনা বাৰুতো দীক্ষিত তাৰ প্ৰগ্ৰেম আছে, তো সেইখিনিও দেখাম। তো এতিয়া লগ পাই আছোঁ অহাকালি ৰাতিপুৱা। তো গাইছ, এইফালে লোকেশ্যন আহি পালোঁ। তো এইফালে দেখিছে মই মানে এতিয়া মানে এইটো বিল্ডিং বনাই আছে নতুনকৈ স্কুলখনত। তো এইফালে মানে কুইজ প্ৰতিযোগিতাও তলত চলি আছে। তো মই ওপৰত আহি মানে এইখন বেঞ্চতে মানে বহি আছোঁ মই। তো সেইফালে এইখন মঞ্চ আপোনালোকে দেখিছে। তো ৰবা আৰু মঞ্চ সেইফালে আছে গোটেইখিনি। আছিল 3টা ইয়াত। তো এই 3টা ইয়াত গৈছে আৰু 2টা মানে সেই পূৰা ৰাস্তাৰ আগত দিয়া গৈছে। তো ইয়াত আহিলোঁ এতিয়া, আহি কাৰণে মানে চাউণ্ড চেক হোৱাই নাই এতিয়ালৈ। তো যোৱাকালি যদিও মানে বস্তুখিনি লগাইছিলোঁ, মানে সেইখিনি ছেটআপ আজি অন কৰাই নাই। তো বেলেগ ছেটআপখিনি অন কৰা আছে। এটা মানে 2টা বক্স ৰাখিছোঁ তাত, আৰু হৰ্ণকেইটা বৰ্তমান চলি আছে। বাকী যিকেইটা মানে মেইন ছেটটো আছিল, আৰু মিক্সাৰো 2432X সেইখনো চলোৱাই নাই, মানে সেনেকৈয়ে আছে। তো গধূলিয়ে মানে লগাম আৰু বস্তুখিনি। তো আপোনালোকক মই দেখাই আছোঁ, লাইনৰ কানেকশ্যন বাৰু গোটেইখিনি হৈ গ'ল। তো কুইজ প্ৰতিযোগিতা শেষ হ'লে চাউণ্ড চেক কৰিম, তাত আপোনালোকক মই দেখাম। তো আপোনালোকে ভিডিঅ'টো চাই থাকিব।
গাইছ এইফালেতো আপোনালোকে চাউণ্ড চেক শুনিলে তো এইফালে আকৌ চাহ খাই আমি আহিছোঁ এতিয়া আকৌ মেইন জেগালৈ আকৌ লোকেশ্যনলৈ আহিছোঁ তো এইফালে চাহ খাই আহিলোঁ আৰু তাতো চিয়াক দাঁতৰ ফাঁক নাথাকে তাই ট্ৰেইন যাব এইফালে আপোনালোকে চাউণ্ড চেকটো শুনিলে তো বাকী এইটো ব্লগত বাৰু এইখিনিয়ে দেখাম আপোনালোকক তো নেক্সট ব্লগত বাৰু দীক্ষিতৰ প্ৰগ্ৰেমখিনি গোটেইখিনি দেখাবৰ কাৰণে চেষ্টা কৰিম তো আজি এইখিনিয়ে দেখালোঁ তো বাকী চাউণ্ড চেকটো পালে কেনেকুৱা পালে কমেণ্টটো কৰিব আপোনালোকে তো মিক্সাৰ বাৰু অহাকালি নেক্সট ব্লগটোত আৰু আপোনালোকে ডিজিটেল দেখা পাব তো এইখনত বাৰু MGP লগোৱা গৈছে তো MGPখন লগোৱা গ'লে এইখিনি বাকী আমি ল' ৰাখিছোঁ কি এম্প্লিফায়াৰ এইখিনি তো গাইজ আজিৰ ব্লগটো এইখিনিয়ে তো আকৌ লগ পাম এটি নতুন ভিডিঅ'ৰ সৈতে নতুন ঠাইত তো গাইজ আজিলৈ ইমানে ধন্যবাদ জয় আই অসম গুড নাইট সি ইউ টুমৰো